নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে আৰু মই আপোনালোকৰ ভিতৰত ভালে আছোঁ। তো মই আজি এটা ডেইলি ভ্লগ লৈ আহিছোঁ আপোনালোকৰ মাজত। কি দেখাওঁ কি নেদেখাওঁ এইটো নাজানো, একো স্পেচিয়েল ভ্লগ নহয়, এইটো এনেই আৰু কিবা এটা। তো আজি ষ্টাৰ্ট কৰি লওঁ। কোনপিনে চাই আছোঁ, মানে এইপিনে চাব লাগে নাই এইপিনে চাব লাগে, মানে কেমেৰা পিনে চাব লাগে, ক'বচোন আপোনালোকে কমেণ্ট কৰি কোনপিনে চাব লাগে। বহুদিনৰ মূৰত আজি মই শাৰী পিন্ধিছোঁ, মই কাপা ধুই দিলোঁ ভৰি হাত ধুই হাত ধুলোঁ, কিন্তু গৰম লাগিছিল তো কাপা ধুই দিলোঁ আৰু এইবিলাক ঘৰত লগাই থৈ দিছোঁ। এতিয়া মই দিছোঁ গাখীৰ গৰম হ'ব, মানে গধূলি হৈছে তো চাহ খাপ খাম গাখীৰ চাহ, তো সেইকাৰণে গাখীৰখিনি গৰম হ'ব দিছোঁ। গাখীৰ গৰম হৈ গ'ল আৰু এতিয়া দিছোঁ চাহ বনাব। আৰু আমি আহি থকাতে বহুত বৰষুণ দি আছিল কাৰণে এখন দোকানত ৰখিলোঁ, আৰু বহুত টাইমে ৰখিলোঁ, এঘণ্টা ডেৰ ঘণ্টামান ৰখিলোঁ, কিন্তু বৰষুণ কমাই নাছিল, মানে জিকি জিকিও যাব নোৱাৰোঁ। ছাতি মানে এটাই আনিছোঁ, তো বাইকত ছাতি লৈ তেনেকৈ যাব নোৱাৰি, মানে বহুত বৰষুণ বতাহ বৰষুণ। তো আমি ইয়াতে ৰখি আছোঁ, সেয়া মোৰ লগৰজনীও আছে, তো আমি ৰখি আছোঁ আৰু কেতিয়া যাব পাওঁ। কেমেৰাত হয়তো ইমান বৰষুণ দেখা নাই, কিন্তু ইয়াতে বহুত বৰষুণে দি আছে। বানপানী বানপানী আমাৰ, অ শুনো বল খেলি আছে আৰু চুনু চুনু পতা লৈছে না। আৰু কি এইটো পাৰ চৰাই উৰি উৰি কি মানে শুনো কি আজি মোক কি খোৱা বাবা ন পাৰ দি মগালাক বনাইছিলো
লাগে তো আর আমার ফুল বিলাক আজি নকয়া ফুল এই বিলাক ফুল ইয়া ফুল এয়া মাইটা আইটা মাতা ব্লগত দেখা আর ইয়া এলা হামা এলা এলা হা আই আমা এ দুটা বাত কে কান্না কটিবা ডিম সকলকে আর আছে না এ নহয় নহয় আর আজি বেলা রিচি করিম মোবাইল চাই এটা চকু মুজি দিয়ে এটা চকু চাং মুজি দিয়েচোন এটা চকু বহা তিনি হয় দুই চকু খাং ভাঙা নাও তলে দি যাং উব বহা উঠা উঠা আরো দুষ্ট নকৰো এতিয়া আমি বকত যাওঁ কাপোৰ কিনিব কাৰণে কি কাপোৰ লওঁ চাওঁ মানে ক'ৰবাত যোৱা এটা প্লেনিং কৰিছোঁ ক'ত যাওঁ আপোনালোকক ক'ম বাৰু ইয়াৰ পিছত বজাৰত যাওঁ কি লওঁ তাত ভাল কাপোৰ পাৰে ল'ম আৰু এইখন পুৰা লাইটিং হৈ আছে একদম এম বজাৰ গোটেই গাৰ্মি নাকি পচন্দ হোৱা নাই কাপোৰ মোৰ আই ফাইনেল আহিছোঁ ইয়াতে চাওঁ এবাৰ এই লওঁ বজাৰ কৰি এতিয়া ঘৰত আহিলোঁ কি কাপোৰ কিনিলোঁ এতিয়া নেদেখাও যোৱাতে দেখা পাব তো এতিয়া ঘৰত আহিছোঁ নহ'লে লগত অলপমান যুঁজি আছোঁ আজি হৈছে নেক্সট ডে আৰু এতিয়া মানে কালি যোৱাকালি ভিডিঅ'টো এণ্ড কৰা নহ'ল তো আজি এণ্ড কৰি দিওঁ বুলি ভাবিলোঁ তো নেক্সট ভিডিঅ'ত আকৌ লগ পাম